নমস্কাৰ ফ্ৰেণ্ডছ অংকাৰ চানেল আপোনাক স্বাগত ফ্ৰেণ্ডছ আজি ক্ষুদ্ৰ ভিডিঅ'ৰে মই আপোনাক এইভ এক চমৎকাৰ তন্ত্ৰোপ্ত শক্তিশালী বৃক্ষ সম্পৰ্কে কিছু গুৰুত্বপূৰ্ণ তথ্য আপোনাৰ চেয়াৰ কৰিব যাওঁ যাৰ চেৰকি বিধিমতে আপোনাৰ সংগ্ৰহ কৰি পাখেৰে ৰখিলে আপোনালোক আখি উঠাই চাহবোৰ দূৰৰ কথা কেই আপোনাৰ ৰুম মা মা কৰি আপোনালোক যদি শনি ৰাহু কেতু ভৰি ক্ৰুৰ গ্ৰহচক্ৰৰ কষ্টজনিত যন্ত্ৰণা চলি থাকে তাহিৰে সমাধিত হ'ব তন্ত্ৰসমহন বছীকৰণ শক্তি এই ভাৱে আচিব আপোনাক যিয়ে যে তৎকা মোহিত বশীভূত হ'ব আপোনালোক জ্ঞাত থাকি পাখেৰে এই তন্ত্ৰ সমূহন বছীকৰণ শক্তি উৎপন্ন হৈ থাকে সংসাৰ এই কৰ্ম নাই যা সেই নকৰি পাৰে কাঠ কোন কাৰ্যদায় নকৰি পাৰে আপোনাৰ এই সহজ তন্ত্ৰ বৃক্ষৰ কিযোগ কৰি আপনার জীবনক উত্তর উত্তর উন্নতি করে পার যে সামান্য জ্ঞান নেওয়া আপনার ভিডিওটি শেষ পর্যন্ত যাও এবং যদি চ্যানেল আজ প্রথমবার আসছেন তবে অনুরোধ চ্যানেল কে থাকা লাল কলর সবসক্রাইব বটন ক্লিক করে বেল আইকন ক্লিক করে এবং অল নোটিফিকেসন উপরে ক্লিক করে চ্যানেলটিকে সবসক্রাইব করাই নি তবে ফ্রেন্ডস এভি কিছু দিব্য বৃক্ষ অনেক চমৎকারিটা কুরাণ ঋষি মান অমল চলি আসছে এবং এর উপযোগ করি অনেক চমৎকার তন্ত্রশক্তি আমার হাসল হয়েছি এবং এই তন্ত্রযুক্ত ব্যবহার ফলে মনুষ্য আকাশ গমন করা অদৃশ্য হওয়া এইভাবে বিভিন্ন চমৎকারিতা মনুষ্য অমল চলি আসছে এবং তা তন্ত্রযুক্ত শাস্ত্র মানক প্রেরণয়ন করা আজ আপনার এভি কিছু চমৎকার তন্ত্রবিধি এই সাধাৰণ বৃক্ষৰ আপোনাক সেয়াৰ কৰিব যাওঁ যা আপোনাৰ জানিব নিত্যন্ত আৱশ্যক ইযোগ কৰি আপোনালোকৰ জীৱন যদি অনেক দুখ কষ্ট যন্ত্ৰণা চলিছে শত্ৰুৰ কবলৰে আপোনাৰ কবলিত অতি ধনজনিত অভাৱৰে গতি কৰুক্ত কেঠ প্ৰেম স্নেহ সম্পৰ্ক পাইপতি তে দেখিব আপোনাৰ জীৱনত ধনধান্য আচিবাকিৰি বৃদ্ধিৰে উন্নতি ঘটিব ব্যৱসায়ৰ যথেষ্ট লাভ পাই আপোনাৰ ইচ্ছা অনুসাৰে কোনো স্থানে প্ৰেম প্ৰাণৰ সম্পৰ্কক মজবুত কৰি আপোনাৰ জীৱনক ৰংগীন আৰু সুখময় কৰি পাৰিব তে এই যি সাধাৰণ বৃক্ষটি ই আপোনালোকৰ সমস্তৰ বাৰী বগিচা আখপাখ নাবন্ধ নৈকূল মানকেৰে মিলে এই হ'ব আপোনাৰ দুৰদৰা গা কি আপোনালোকৰ সৰ্বজ্ঞাত থৈছে শিৱক প্ৰিয় গছ ই ফুলৰে শিৱ সন্তুষ্ট হৈ থাকে এখন এতিয়া অনেক তন্তুপ্ত কলা ভৰকি ৰৈ যাকি কি আজি সংক্ষিপ্তভাৱে আপোনাক সেয়াৰ কৰোঁ যদি এই দুদ্ৰা গছৰ বিচেষ কৰি কৃষ্ণ দুদৰা গছৰ যাৰ ফুলটি আপোনাৰ কলা ৰংৰ থাকে তাৰিখ চেৰ যদি আপোনাৰ বিচেচ তিথি মানকেৰে সংগ্ৰহ কৰোঁ যে আপোনালোকৰ হোলী দশহৰা দুৰ্গাষ্টমী ৰজ সংক্ৰান্তি এইভাৱে যদি বিশেষ দিন মানকেৰে ইয়াৰ চেৰ সংগ্ৰহ কৰি আপোনাৰ ৰূপা তাবিজেৰে পূৰেই কৰি তাক দেহেৰে ধাৰণ কৰোহন বসীকৰণ শক্তি আছিলে শত্ৰু জয় কৰি আপোনাৰ শনি ৰাহু কেতু্ৰহচক্ৰ ଆପଣଙ୍କର କିଛି ଅସୁବିଧା କରିପାରନ୍ତି ନାହିଁ ଏହାର ଯେଉଁ ସବିଶେଷ ତଥ୍ୟ ମୁଁ ଭିଡ଼ିଓ ଭିତରେ ଦେଉଛି କିଭଳି ସଂଗ୍ରହ କରିବେ ଏବଂ କ'ଣ କରିବେ ଏଇଠୁ ଭିଡ଼ିଓର ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଆପଣ ଧ୍ୟାନ ସହକାରେ ଦେଖନ୍ତୁ ଯାହାଦ୍ୱାରା କି ସମ୍ପୂର୍ଣ୍ଣ ଏହାର ବିଧିବିଧାନ ଆପଣଙ୍କୁ ଜଣାହୋଇଯିବ ତେବେ ଆପଣମାନେ ଯେବେ ମଧ୍ୟ ଏହାକୁ ସଂଗ୍ରହ କରିବେ ତାର ଗୋଟେ ଦିନ ଆଗରୁ ଆପଣ ଏଇ ବୃକ୍ଷଟିକୁ ନିମନ୍ତ୍ରଣ କରି ଆସିବା ଦରକାର ଯେହେତୁ ଏ ତନ୍ତ୍ର କାର୍ଯ୍ୟରେ ଆପଣ ଏହାର ଚେରକୁ ବ୍ୟବହାର କରୁଛନ୍ତି ଏହାକୁ ବିଧିମତେ ନିମନ୍ତ୍ରଣ ନ କଲେ ଏହା ସେତେ କାର୍ଯ୍ୟ କରିବ ନାହିଁ ତେବେ যেকোন দিন আপনার ব্যবহার করি তার দিন আগুন আপনার এই বৃক্ষক নিমন্ত্রণ করে আসবা দরকার নিমন্ত্রণ কিভাবে করা যায় ভিডিও মাধ্যমে করি রাখি এবং এই ভিডিওর সেই বৃক্ষ নিমন্ত্রণ ভিডিওর লিঙ্ক দিয়েছি এই ভিডিওর উপরে ক্লিক কলে আপনার সেই লিঙ্ক উপরে ক্লিক আপনার সম্পৃক্ত আপনার যাবে এবং সেখানে ବୃକ୍ଷ ନିମନ୍ତ୍ରଣ ସମସ୍ତ ବିଧାନକୁ ଆପଣ ସହଜରେ ଶିକ୍ଷାଲାଭ କରିକିରି ଚେରଟିକୁ ଆପଣ ତାର ବିଧିମତେ ଦିନକୁ ଆଗରୁ ସଂଗ୍ରହ କରିକିରି ଏହାକୁ ବିଧିମତେ ବ୍ୟବହାର କଲେ ଆପଣଙ୍କ ଯଥେଷ୍ଟ ଉନ୍ନତି ଘଟିବ ଏହି ଦୁଜୁରା ଗଛର ସମ୍ପୂର୍ଣ୍ଣ ତନ୍ତ୍ରପ୍ତ ଗୁଣ ମୁଁ କ୍ରମାନୟରେ ଆପଣଙ୍କୁ ବର୍ଣ୍ଣନା କରୁଛି ଆପଣମାନେ ଏଇଠି ଧ୍ୟାନପୂର୍ବକ ଭିଡ଼ିଓଟିକୁ ଶୁଣି ନିଅନ୍ତୁ ଜନ୍ମଜାତକରେ ଅଷ୍ଟମାଧିପତିର କୁପ୍ରଭାବ ରହୁଥିଲେ କଳା ଦୁଜୁରା ଗଛ ମୂଳରେ ଏଗାର ଗୋଟିଏ ଶନିବାର ପାଣି ଦେଲେ ଦୋଷ ଶାନ୍ତି ହୋଇଥାଏ ସେହିଭଳି ଗୁରୁପୋଷା ଯୁଗରେ କଳା ଦୁଦୁରା ଚେର ସଂଗ୍ରହ କରିକିରି ଯତ୍ନ ସହ ରଖିଲେ ଧନ ଓ ଶାନ୍ତି ବୃଦ୍ଧି ହୁଏ ଏହି ଚେର ମଙ୍ଗଳବାରର ଶୁଭ ମୁହୂର୍ତ୍ତରେ ସଂଗ୍ରହ କଲେ ମଧ୍ୟ ସମାନ ଫଳ ମିଳିଥାଏ ସେହିଭଳି ଅନୁରାଧା ନକ୍ଷତ୍ର କିମ୍ବା ରବି ପୋଷା ଯୁଗରେ କଳା ଦୁଦୁରା ମୂଳ ସଂଗ୍ରହ କରିକିରି ଦୁଇଟି ବିରିଦାନ ସହ ରଖିଲେ ବହୁ ବ୍ୟକ୍ତିଙ୍କର ଅନୁକମ୍ପା ମିଳେ ବହୁ ବ୍ୟକ୍ତିଙ୍କର ସାହାଯ୍ୟ ଆପଣଙ୍କ ପାଖକୁ ଅଗ୍ରଭର ହୋଇଥାଏ ନିୟମିତ କଳା ଦୁଦୁରା ଫୁଲ ଦେଇକରି ଶିବ ପୂଜା କଲେ ছ মাছৰে শিৱ কৃপা লাভ হু যদি আপোনাৰ মন ভিতৰত সেইভাৱে কোনো দুৰ্বাৰ ইচ্ছা আছে তাহ পূৰণ হৈ পাৰি আপোনাৰ যে কোনো ইচ্ছা ৰোগ শোক দুখ বাবদ হ' চাকি বৃত্তি প্ৰাপ্ত কৰিব হওক ঋণ কৰজৰু মুক্তিপাই হওক কি কোনো প্ৰেম প্ৰণয় সম্পৰ্কজনিত যে কোনো মানসিক ইচ্ছা থওঁ যদি এইমতে নিমিত কলা দুদ্ৰা ফুল দে কৰি আপোনাৰ শিৱ পূজা কৰিষ্ঠ কৃপা আপোনাৰ পি থাকে এটা আপোনাৰ যোন দীৰ্ঘ দিনৰ ইচ্ছা টি তাৰিপ হ'ব লাগি থাকে এতদব ব্যতীত শনি কি ৰ দিন জ্যেষ্ঠা কি পোষা নক্ষত্ৰ হৈছিলে সেইদিন কলা দুদ্ৰা মূলক সংগ্ৰহ কৰিছে কিছুৰে হৈগলে কাৰ্য সিদ্ধি হে আপোনাৰ যোন কাৰ্য ঘৰু বাহিচিম যদি আপোনাৰ এই কলাদ্ৰা মূলক সংগ্ৰহ কৰিব ন আপোনাৰ পোষিয়া নক্ষত্ৰ হৈ থাকিব কি জ্যেষ্ঠা নক্ষত্ৰ হৈ থাকিব তাহ শনি ৰবিবাৰ দিন পঢ়ি থাকো সৰ্ব কাৰ্য সিদ্ধি হৈ থাকে যশ লাভ হৈ থাকে নাৰী মানে বসুভূত হুঁহি আপোনাক দেখিলা মাত্ৰে যে কোনো নাৰী বসুভূত হুঁহি আপোনাৰ প্ৰেম ক্ষেত্ৰৰে অত্যন্ত সুফলতাৰ সৈতে কাজ কৰি থাকে এই চেৰকু পানীৰে ঘোড়িক কপালে লাগাইলে যশ লাভ মধ্য হৈ থাকে সেইভাৱে কলা দুদ্ৰা মূলক সংগ্ৰহ কৰি পাখে ৰখিলে পুৰুষৰ কাল স্ত্ৰী নাৰীৰ কা পুৰুষ স্বপ্ন দেখিব দূৰ হুই এতদ্বতীত দুইজা নক্ষত্ৰৰে যদি আপোনালোকৰ কলা দুদ্ৰাৰ ফল পুষিয়া নক্ষত্ৰৰে তাৰ ফুল হস্তা নক্ষত্ৰৰে পত্ৰ বিশাখা নক্ষত্ৰৰে ছাল মূলা নক্ষত্ৰৰে মূল সংগ্ৰহ কৰো দাই দিয়া যদি দুইজা নক্ষত্ৰৰে আপোনাৰ কলা দুদ্ৰৰ ফল সংগ্ৰহ কৰত্ৰ ফুল সংগ্ৰহ কৰত্ৰেৰে পত্ৰ সংগ্ৰহ কৰাখা নক্ষত্ৰৰে ছাল মূলা নক্ষত্ৰৰে মূল সংগ্ৰহ কৰস্ত অৰ্থাৎ ফল ফুল পত্ৰ ছালিম মূল এই সমস্ত আপোনাৰ যদি একত্ৰ বাটিকি তাক কুকুম শ্ৰীকৰ্পুৰ গোৰচনা মিছাইকি কপালে চিটা পিন্ধুচোন তাৰপিছত আপোনাৰ যা পাখু যাওঁ সি নাৰী পুৰুষ হৈ থাকোঁ প্ৰাণী জগত হৈ থাকোঁ আপোনাৰ গন্ধ সমস্তে বসীভূত হৈ থাকে এই সৰ্বজন বসীকৰণ কৰিব বল ৰূপ কাতি আৰু বুদ্ধি লাভ হৈ থাকে ই এক শক্তিশালী প্ৰয়োগ তন্ত্ৰ জগতৰ আপোন মানুহ কেৱল এতিয়া এইমতে সংগ্ৰহ কৰিবাৰ অতি যা মই আপোনাক কৈলি দুইজান ক্ষেত্ৰে কলা ফলক সংগ্ৰহ কৰি ৰখিব পুষিয়া নক্ষত্ৰ তাৰ ফুল সংগ্ৰহ কৰি ৰখিব হস্তা নক্ষত্ৰৰে তাৰ পত্ৰ সংগ্ৰহ কৰি ৰখিব বিচাখা নক্ষত্ৰৰে তাৰ ছালি সংগ্ৰহ কৰি ৰখিব মূলা নক্ষত্ৰৰে তাৰ মূলকু সংগ্ৰহ কৰি ৰখিব ইয়াক একত্ৰ বাটিকি কুকুম শ্ৰীকু গোৰচেনা মিছাইকি আপোনাৰ যদি তাক কপালেৰে চিটা পিন্ধুচোন তে ইজনৰ মোহিত বসীভূত কৰে এই কোনো সৃষ্টিৰে যিব নাই যি আপোনাক দেখি কৰি বেখাতিৰ কৰি চলি যাব আপোনাৰ কওঁ কথা সেই মানুহ নথিব এইভাৱে দেখা যায় নাই এক বলিষ্ঠ ক্ৰিয়া আপোনাৰমানে কৰোঁ তে এই নক্ষত্ৰ গুড়িক আপোনাৰ ওড়িয়া পাঞ্জি কি কলেণ্ডৰ পাই আপোনাৰ তাৰিখটো ষ্টডি কলে যে কোনৰ আপোনাৰ এই নক্ষত্ৰ গুড়িক পাই আপোন তদনুযায়ী যাওঁ আপোনাক বৰ্ণনা কৰিছে সেই সেই নক্ষত্ৰেৰে এই কলাদ্ৰা গছৰ সম্পূক্তি সংগ্ৰহ কৰি ৰখিছে তাক একত্ৰ বাটিকি আপোনাৰ এই প্ৰয়োগটো কৰোঁ দেখিব আপোনাৰ সৰ্ববিজয়ী হ'ব যে কোনো কাৰ্যৰে মই ঘৰু বাহন্তু আপোন তেড পাৰ্চেণ্ট চকচেছ কৰি আচিব এতদ্বতীত এই কলাদুদ্ৰা চেৰৰ এক আয়ুর্বেদিক প্রয়োগ অনেক সাপ কাম্বুটি থাকে এর চের যদি ঘুরিকি ক্ষীরসহ যদি সম্পৃক্ত ব্যক্তিকে আস্তে আস্তে পিয়াই দিয়া যায় তবে তার সমস্ত তার দেহর বিষ কটি থাকে তবে এপন আয়ুর্বেদাচার্য উপস্থিতরে আপনার এই কার্যটি করা উচিত এইভাবে ভাবে কলারদ্রার অন্যান্য আহরি তন্ত্রুক্ত এবং আয়ুর্বেদিক গুণ লেম ভিড় স্বল্পতা দৃষ্টি বা সময়ের স্বল্পতা দৃষ্টি মই এই উপস্থাপিত কৰি পাৰি যদি আপোনালোকৰ অনুৰোধ আছে মোৰ আৰু বিস্ত ভিডিঅ' বৰ্ণনা কৰি আপোনাৰ সেৱাৰে যোগাইদেৱি ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিসৰ মূৰত মই এতিয়া আজি বিদায় দিয়ন্তু পুনি আপোনাৰ দেখা হ'ব আই এই এক শিক্ষণীয় ভিডিঅ'ৰে সৰ্যন্ত দৰ্শক বন্ধু আপোনালোকে মংল কৃপাৰ ভাল থাকোঁ ৰূপ সুক্ষ্ন সৰ্বস্বু নিৰাময়া সৰ্বভদ্ৰা আনি পইচন্ত দুগ্ভাগ ভাবে ওম শাংগী ওম শাংসি ওম শাংগ নমস্কাৰ